Hello everyone, তোমালোকক আমাৰ ইউটিউব চেনেল অনেষ্ট লাৰ্ণাৰৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅলৈ স্বাগতম জনাইছো। আমি এইখন ভিডিঅৰ জৰিয়তে আলোচনা কৰিম দশম শ্ৰেণীৰ সাধাৰণ গণিতৰ অনুশীলনী 7.2 পাৰ্ট 1 অৰ্থাৎ অনুশীলনী 7.2 ৰ লগত জড়িত নোটছখিনি, প্ৰশ্নখিনি, সূত্ৰখিনি আৰু অংকখিনি। সূত্ৰলৈ যোৱাৰ আগতে যদি তুমি চেনেলখন নতুন আহিছা বা এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই, এনেকৈ অতি প্ৰয়োজনীয় ভিডিঅ' পাবলৈ তুমি চেনেলখন সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনখন ক্লিক কৰি দিবা। এতিয়া চোৱা, অনুশীলনী 7.2 ৰ কাৰণে যিখিনি আমাৰ প্ৰয়োজনীয় সূত্ৰ, এটা সূত্ৰৰ প্ৰয়োজন ইয়াতে যে দুটা বিন্দু x1 y1 a বিন্দুৰ স্থানাংক আৰু b বিন্দুৰ স্থানাংক হ'ল x2 y2 বিন্দু সংযোগী ৰেখাখণ্ডক m1:m2 অনুপাতত অন্তৰ্বিভক্ত কৰা xy বিন্দুটোৰ স্থানাংক হ'ল সূত্ৰ হ'ল m1x2 plus m2x1 divided by m1 plus m2 m1y2 plus m2y1 আৰু m1 plus m2 চোৱা সূত্ৰটো বুজিলে গম পাবা আমাৰ এটো এটা বিন্দু আছে, দুটা বিন্দু, এটো হ'ল x1 y1 x2 y2 এটো বি বিন্দু। এই দুটা বিন্দু আমি সমানে ভাগ কৰি দিছো, সমানে বা যিকোনো এটা অনুপাতত ভাগ কৰি দিছো। সাপোজ ইয়াতে 2 ভাগ কৰিছো, ইয়াতে 3 পাৰ্ট কৰিছো। এটো এটা পি বিন্দু, এই বিন্দু x, y স্থানাংক, কিবা এটা স্থানাংক ইয়াৰ আছে। গতি এই পাৰ্টটো হৈ যাব m1 আৰু এই পাৰ্টটো হৈ যাব m2 আৰু ইয়াৰ সূত্ৰটো হ'ল উলাবলৈ হলে পি বিন্দুৰ স্থানাংক উলাবলৈ মাজৰ বিন্দুটোক উলাবলৈ হলে সূত্ৰটো হ'ল যে m1x2 plus m2x1 divided by m1 plus m2 m1y2 plus m2y1 divided by m1 plus m2 অৰ্থাৎ m যদি 1 লোৱা x ৰ পাৰ্টৰ ক্ষেত্ৰত x2 লবা, m2 ললে x1 লবা, আকৌ ইফালেও সেম m1 ললে y2 লবা, m2 ললে y1 লবা আৰু তলত m1 plus m2। এতিয়া আমি প্ৰশ্নলৈ এক নম্বৰ প্ৰশ্নটো চাবা, -17 আৰু 4-3 ইয়াতে মাইনাস হ'ব 4-3 সংযোগী ৰেখাখণ্ডক 2:3 অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাংক উলিওৱা। চোৱা আমাৰ দুটা বিন্দু আছে ইয়াত, এটা হ'ল a 1 7 b 4-3 ভাগ কৰিছে। চোৱা 2 আৰু 3 অনুপাতত ভাগ কৰিছে পি বিন্দুৱে, পি বিন্দুৰ স্থানাংক ধৰা x y। এতিয়া আমি x y ৰ ভ্যালু উলাব লাগে, অৰ্থাৎ লেট বিন্দুটো হ'ল p x, y। ইয়াত x1 ৰ মান চোৱা এই বিন্দুৰ স্থানাংক বিলাক 1 ত হৈ যাব, x1 হিচাপে 1, y1 হিচাপে y ৰ মান আছে 7 আৰু m1 হিচাপে আহিব। চোৱা প্ৰথম অনুপাত আছে 2, x2 হিচাপে ইয়াত আহিব। চোৱা b বিন্দুৰ স্থানাংক x ৰ মান 4, y2 হিচাপে আহিব -3, m2 হিচাপে আহিব 3। এতিয়া চোৱা p বিন্দুৰ স্থানাংক, বিন্দুটোৰ স্থানাংক ফৰ্মুলা আমাৰ কি আছিল, m1x2 plus m2x1 divided by m1 plus m2, চোৱা এতিয়া m1 plus y2 plus m2 y1 divided by m1 plus m2। এতিয়া আমি মানবিলাক বহুৱাই দিম। চোৱা m1 ৰ মান আমি কিমান পাইছো, m1 ৰ মান পাইছো 2 into x ৰ মান আমি কিমান পাইছো, x ৰ মান পাইছো 4 plus m2 ৰ মান আমি কিমান পাইছো, m2 ৰ মান 3 into x1 ৰ মান -1 divided by m1 plus m2, m1 ৰ মান 2 আৰু m2 ৰ মান আমি কিমান পাইছো 3, m1 হিচাপে আমি কিমান পাইছো, m1 হিচাপে 2 আৰু y2 হিচাপে আমি কিমান পাইছো, y2 হিচাপে আমি পাইছো -3 plus m2 হিচাপে আমি কিমান পাইছো 3 into y1 হিচাপে আমি কিমান পাইছো 7, 2 plus 3। এতিয়া 2 4 গুণ 8 মাইনাস প্লাস মাইনাস 3 1 গুণ 3, 5 আৰু 2 3 আৰু 2 যোগ কৰিলে কিমান 5, মাইনাস প্লাস মাইনাস 3 2 গুণ 6 প্লাস 3 7 গুণ কিমান 21, 2 আৰু 3 কিমান 5। এতিয়া চাবা 8 ৰ পৰা 3 গলে কিমান থাকে 5, তলত 5, আকৌ 21 ৰ পৰা 6 গলে কিমান থাকে 15,
এতিয়া 5 5ত কেইবাৰ একবাৰ আৰু 5 15ত কেইবাৰ তিনিবাৰ আকৌ চোৱা যে আমি সূত্র পাতিছো m1 x2 m2 x1 তো হল দুটা বিন্দুক m1 আৰু m2 অনুপাতত অন্তৰ্বিভক্ত কৰা মানে ভিতৰত যে ভাগ কৰিছে হেতু অনুপাতৰ সূত্ৰ মানে বিন্দুটোৰ স্থানাঙ্ক উলিওৱাৰ সূত্ৰ m1 x2 m2 x1 divided by m1 m2 m1 y2 m2 y1 divided by m1 m2 মানখিনি পাতে আমি কি পালো যে 8 ৰ পৰা 3 গলে কিমান থাকে 5 5 পাছত একবাৰ 21 ৰ পৰা 6 গলে কিমান থাকে 15 5 15 তিনিবাৰ গতিকে বিন্দুটোৰ স্থানাঙ্ক হল এতেকে বিন্দুটোৰ স্থানাঙ্ক হল p x, y equal p 1, 3 আমি এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম 2 নম্বৰ প্ৰশ্নটো কৈছে 4 - 1 আৰু 4 - 1 আৰু -2 -3 ৰ সংযোগী ৰেখাখণ্ডক সমদ্বিখণ্ডিত কৰা বিন্দু কেইটাৰ স্থানাঙ্ক উলিওৱা সো দুটা বিন্দু আমাৰ আছে ইয়াত এটা হল a বিন্দু হল 4 - 1 আৰু এটা হল b বিন্দু আছে -2 -3 এই বিন্দু দুটা সমানে ত্ৰিখণ্ডিত কৰা অৰ্থাৎ তিনিটা ভাগ কৰা সাপোজ এইটো হল সমান সমান ভাগ এটা দুটা তিনটা ভাগ হৈ গৈছে তিনটা ভাগ সাপোজ এটো হল p q দুটা বিন্দুৱে a আৰু b বিন্দু সমানে তিনিটা ভাগ কৰিছে এতিয়া p বিন্দু আৰু q বিন্দুৰ স্থানাঙ্ক ওলাব লাগে অৰ্থাৎ আমি ধৰি লম let a 4, -1 আৰু -2 এটো b -2, -3 সংযোগী ৰেখাখণ্ডক ক্ৰমে p আৰু q বিন্দুৱে সমদ্বিখণ্ডিত কৰিছে এতিয়া চোৱা আমি p আৰু q বিন্দুৰ স্থানাঙ্ক ওলাব লাগিব ইয়াতে চাবা ইয়াত আমাৰ m1 আৰু m2 ৰ মান p বিন্দুৰ ক্ষেত্ৰত বেলেগ হ'ব q বিন্দুৰ ক্ষেত্ৰত বেলেগ হ'ব সো p বিন্দুৰ স্থানাঙ্ক আমি ফৰ্মুলা জানোৱে m1 x2 আমি তলত পাতিম m1 x2 plus m2 x1 divided by m1 plus m2 comma m1 y2 plus m2 y1 divided by m1 plus m2 ইয়াতে চাবা x1 হিচাপে a বিন্দুৰ স্থানাঙ্কৰ x ৰ মান পাতিম 4 y1 হিচাপে -1 পাতিম আকৌ x2 হিচাপে পাতিম b বিন্দুৰ স্থানাঙ্ক -2 আৰু y2 হিচাপে -3 এটি m1 হিচাপে আমি পাতিম m1 হিচাপে p বিন্দুৰ ক্ষেত্ৰত চোৱা প্ৰথম এক ঘৰ আছে 1 আকৌ m2 হিচাপে পাতিম p বিন্দুৰ পিছত এটা দুটা ঘৰ আছে m2 ৰ মান 2 এতিয়া মানখিনি বহুৱাই দিম চোৱা m1 হিচাপে 1 পাইছো x2 হিচাপে কিমান পাইছা x2 হিচাপে -2 বহুৱাই দিয়া প্লাস m2 হিচাপে কিমান পাইছা 2 m2 হিচাপে কিমান পাইছা 2 আৰু x1 হিচাপে কিমান পাইছা x1 হিচাপে পাইছা 4 m1 plus 2 m1 হিচাপে পাইছা 1 আৰু y2 হিচাপে আমি কিমান পাইছো y2 হিচাপে পাইছো -3 প্লাস m2 হিচাপে কিমান পাইছো 2 y1 হিচাপে কিমান পাইছো -1 তলত 1 plus 2 minus a plus a minus 2 গুণ 2 plus 4 2 গুণ কিমান 8 তলত 1 আৰু 2 কিমান 3 সো 4 2 গুণ 8 হয় কমা minus a plus a minus 3 গুণ 3 minus a plus a minus 2 গুণ 2 1 আৰু 2 কিমান হয় 3 এতিয়া চাবা
8 পৰা 2 গলে কিমান থাকে 6/3 -2 আৰু -3 কিমান হ'ব -5/3 এতিয়া 2 3 6 কেইবাৰ 2 বাৰ কমা -5/3 p বিন্দুৰ স্থানাংক পালো 2 -5/3 আকৌ কৈ আছো সো p বিন্দুৰ স্থানাংকৰ ক্ষেত্ৰত আমি সূত্ৰ পাইছো m1 x2 m2 x1 m1 m2 m1 y2 m2 y1 m1 m2 আমি ইয়াতে m1 x1 a বিন্দুৰ স্থানাংক y1 a বিন্দুৰ স্থানাংক x2 y2 আমি b বিন্দুৰ পৰা লৈছো কিন্তু m1 m2 p বিন্দুৰ আগফালে চোৱা এটা ঘৰ আছে গতিকে আমি m1 ক লৈছো যেটো তিনটা ভাগ কৰিছে m1 1 লৈছো m2 p বিন্দু পিছফালে কি আছে দুটা বিন্দু আছে গতিকে দুটা ঘৰ আছে এটা দুটা গতিকে আমি m2 ৰ মান 2 লৈছো আৰু 1 আৰু 2 মিলি কিমান হয় 3 যেটো সমানে তিনটা ভাগ হৈ আছে আৰু আমি মানখিনি পাতি কিনে পালো যে 6/3 -5/3 3 6 কেবাৰ 2 বাৰ -5/3 অৰ্থাৎ 3 পাছত না যায় এতিয়া আমি কি ওলাম q বিন্দুৰ স্থানাংক ওলাম q বিন্দুৰ স্থানাংক আমি ইয়াতে লিখিম q বিন্দুৰ স্থানাংক q বিন্দুৰ স্থানাংক আকৌ ফৰ্মুলা পাতিম এতিয়া m1 x2 m2 x1 divided by m1 m2 comma m1 y2 m2 y1 divided by m1 m2 এতিয়া m1 ৰ মান কিমান সো m1 ৰ মান এটা আমি লিখি লম ইয়াত আমি সাইডত লিখি লম ইয়াতে লিখি লম ইয়াত x1 হিচাপে আমি পাইছো সোৱা x1 হিচাপে পাইছো a বিন্দু স্থানাংক 4 y1 হিচাপে পাইছো -1 আৰু x2 হিচাপে আমি পাম -2 y2 হিচাপে আমি পাম -3 m1 হিচাপে আমি কিমান পাম সোৱা q বিন্দু সোৱা ভালকে লক্ষ্য কৰা q বিন্দু ইয়াৰ আগফালে এটা দুটা ঘৰ আছে অৰ্থাৎ m1 ৰ মান 2 আৰু m2 ৰ মান সোৱা q বিন্দু পিছফালে 1 আছে q বিন্দুৰ পিছফালে এটা ঘৰ আছে গতি আমি 1 দিম এতিয়া আমি মান বিলাক বহুৱাই দিম সোৱা m1 হিচাপে আমি এতিয়া পাইছো 2 x1 x2 হিচাপে আমি কিমান পাইছো -2 প্লাস m1 m1 হিচাপে আমি কিমান পাইছিলো 2 x2 হিচাপে কিমান পাইছো -2 প্লাস m2 হিচাপে আমি কিমান পাইছো m2 হিচাপে পাইছো 1 ইনটু x1 হিচাপে পাইছো 4 তলত 1 প্লাস 2 প্লাস 1 m2 1 ৰ মান 2 প্লাস 1 কমা m1 ৰ মান আমি কিমান পাইছো 2 m1 y2 ৰ মান আমি কিমান পাইছো y2 ৰ মান -3 প্লাস m2 ৰ মান 1 ইনটু y1 ৰ মান কিমান পাইছো -1 বাই 2 প্লাস 1 এতিয়া এটো -1 হয় মাইনাসে প্লাসে মাইনাস 2 দ্বিগুণ 4 প্লাস 4 2 আৰু 1 3 সো মাইনাসে প্লাসে মাইনাস 2 3 গুণ 6 মাইনাসে প্লাসে মাইনাস যেটো y1 ৰ মান -1 মাইনাসে প্লাসে মাইনাস 1 গুণ 1 2 আৰু 1 3 এতিয়া সোৱা 4 পৰা 4 গলে 0/3 কমা -6 আৰু -1 কিমান হ'ব -7/3 এটা 0 3 কেবাৰ 0 বাৰ কমা 7 তো না যায় -7/3 গতিকে আমি বিন্দু দুটা স্থানাংক আমি পালো যে p বিন্দুৰ স্থানাংক পালো 2 -5/3 আৰু q বিন্দুৰ স্থানাংক পালো 0 -7/3 ভিডিওটো এইখিনি আছিল যদি ভিডিওটো ভাল লাগিছে লাইক কৰিবা শেয়াৰ কৰিবা আৰু পৰৱৰ্তী ভিডিওৰ লিংক ডেসক্ৰিপচন দি দিম তোমালোকে চাই লবা আৰু যদি কিবা অসুবিধা পাইছা তোমালোকে কমেন্টত জনাবা